আমাৰ এই অঞ্চল তাৰমানে আমাৰ উত্তৰবালি অঞ্চলৰ আমাৰ এই বহুত আমাৰ খেতিয়ক মানুহ আছে। আমি এই খেতি পথাৰ মাটি আমাৰ এখিনি আমাৰ এখিনি আমাৰ খেতি যি আমি আজি আজি আমি খাই আছোঁ, আমাৰ জীৱন আমি সেই কৰি আছোঁ। গতিকে আমাৰ এই খেতিখিনিৰ কাৰণে আমাৰ চৰকাৰে কোনো আমাক মানে কৰাৰ কাৰণে কোনো এটা আমাক মানে প্ৰচেষ্টা বা মথাটো ভালকৈ বানাই দিলে আমি খেতিয়কখিনি আমি অন্তত আমি সেইখিনি আমাৰ এটা সেই হয় আৰু। সেইখিনি যে আমাক চৰকাৰে সহায় কৰিছে আমাৰ যথেষ্ট সেইখিনি আমাৰ কিমান বছৰ খেতি কৰিব মোটামুটি আমাৰ মোটামুটি 4-5 বছৰ বেছি হ'ব। কিছুমান মানুহে মাটি কাটি নি আছে, মাটি বিলাক ভাল হৈছে, খেতি বিলাক আমি কৰিব বুলি আমি এবাৰ চৰকাৰে সুবিধাও দিলে। সকলে কৈছে আমাক চৰকাৰেতো বহুত এই জংগল বিলাক ভাঙাৰ কাৰণে বহুত চৰকাৰে হেৰি কৰে, কিছুমান কাটি নি আছে এইবিলাক দেখাই বেছি হবে। আমি চাউল কিনি ভাত খাব লগা হৈছে, কি আমি আজি চাউল কিনি দোকানত যাওঁ যাই পেলাই চাউল কিনি আনিব লাগে, কামলা কৰিব আমাৰ লাজ লাগে, তাৰমানে জানে আমাৰ এই অঞ্চলত যে আমি যি নাম মাটি এটা সেই মানে কিছুমান জানিব মানে ভাবে উপায়টো নাই নকলো নহয় না, খাবাটো অলপ কৰিব ধৰিলোঁ, চলিতে লঘন ফেলব, নিজৰ ল'ৰা ছোৱালী আছে, যদি ইয়াতে আমি জন্ম লৈছোঁ ইয়াৰ পৰাতো আমি বেলেগত যাবও নোৱাৰোঁ, আমাৰ টকা পইচা নাই কোনো কিনাৰ কাৰণে, ইয়াতে আমি আজ থাকিব লাগিব আৰু।